আমি ইতিমধ্যে এই যিগৰাকী পত্নী আছিলে যি খগেন দাস আছিল খগেন দাসৰ পত্নী আমি ভাষ্য শুনাইছোঁ আৰু তেওঁ ইতিমধ্যে কৈছে যে তেওঁ কৰ্মসূত্ৰে বাহিৰলৈ গৈছিল তাৰপিছতে খগেন দাসে তেওঁক ফোন কৰিছিল কিন্তু কিছু সময় পিছতে তেওঁ এই খবৰটো শুনিবলৈ পালে যে খগেন দাসক হত্যা কৰা হৈছে এজন যুৱকে তিলেশ্বৰ নাম বা তিলেশ্বৰ ৰূপে তিলে নামৰ যিজন যুৱক আছিল তিলেশ্বৰ নামৰ যুৱকজনেই খগেন দাসক হত্যা কৰিছে খবৰটো শুনি তেওঁ বৰ্তমান আহি উপস্থিত হৈছে ঘটনাস্থলীত আৰু তেওঁ আমি ভাষ্য শুনালোঁ যিহেতু তেওঁ কৈছে যে কৰ্মসূত্ৰে তেওঁ বাহিৰলৈ গৈছিল আৰু কাম কৰি ঘূৰি অহাৰ পথতেই তেওঁ এই খবৰটো পাইছিলে খবৰটো পাই উপস্থিত হৈছে ঘটনাস্থলীত বৰ্তমান তেওঁ জি এম চি এছলৈ ৰাওনা হৈছে আৰু এটা কথা ক'ব লাগিব যিহেতু পূজাৰ বতৰ তেনেদৰে বহুতে হয়তো এনেদৰে সুৰাপান কৰি থাকিব পাৰে কিন্তু এটা কথা স্পষ্ট যে তেওঁ সুৰাপান কৰি আছিল তিলেশ্বৰ নামৰ যিজন যুৱকে সুৰাপান কৰিছিল আৰু সুৰাপান কৰি থকাৰ বাবেই হয়তো তেওঁলোকৰ মাজত কিছু মতভেদৰ সৃষ্টি হৈছিল আৰু যিজন মৃত যুৱকজন খগেন দাস খগেন দাসে সুৰাপান কৰি আছিল নে নাই বা তেওঁ বেলেগ কিবা নিচাযুক্ত কিবা দ্ৰব্য তেওঁ গ্ৰহণ কৰিছিল সেইটো বৰ্তমানে পোহৰলৈ অহা নাই গীতাশ্ৰী নিশ্চয়কৈ গীতাশ্ৰী আমি এই বিষয়টোৰ সন্দৰ্ভত প্ৰশাসনৰ সৈতে কথা পাতিছিলোঁ বা ওচৰ চুবুৰীয়া যিসকল লোক আছিল তেওঁলোকৰ সৈতে কথা পাতিছিলোঁ কিন্তু পূৰ্বত এনেকুৱা ধৰণৰ বিশেষ তেওঁলোকৰ মাজত শত্ৰুতাৰ ভাৱ থকা বুলি ইতিমধ্যে উল্লেখ কৰা নাই কিন্তু এটা কথা ক'ব লাগিব তেওঁলোকে যিহেতু আজি পুৱাৰ ভাগত সংঘটিত হৈছে দুয়োজন কৰ্মস্থলীলৈ ওলাই আহিছিল দুয়োজনে দুখনকৈ টমটম লৈ কৰ্মস্থলীলৈ ওলাই আহিছিল আৰু কৰ্মস্থলীলৈ ওলাই অহাৰ সময়তে হয়তো যাত্ৰীক লৈ বা আন তেনেকুৱা ধৰণৰ বেলেগ কোনো কাৰ্যক লৈ তেওঁলোকৰ মাজত দুয়োৰে মাজত কিবা মতভেদৰ সৃষ্টি হৈছিলে মতভেদৰ সৃষ্টি হোৱাৰ পিছতেই হয়তো ইজনে সিজনৰ সৈতে হতাহতিত লিপ্ত হৈছিল আমি ভিজুৱেল দেখাই আছো যে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক পুৱা পুৱাৰে পৰা ভিজুৱেল দেখাই আছো আৰু দেখা পোৱা গৈছে যে যিজন ল'ৰা তিলেশ্বৰ ৰূপে তিলে নামৰ যিজন ল'ৰা আছিল যুৱকজন আছিল যুৱকজনে এনেদৰে দৌৰি আহি তেওঁ হানি খুচি হত্যা কৰিছিল আৰু হত্যাৰ পিছতে তেওঁ পুনৰবাৰ ঘূৰি আহি এই যিজন খগেশ্বৰ দাস নামৰ যুৱকজন আছিল খগেশ্বৰ দাস নামৰ যুৱকজনক তেওঁ পুনৰ প্ৰহাৰ কৰা দেখিবলৈ পোৱা গৈছিল আহি থাকোঁতে এনে দেখা পাইছোঁ মাৰপিট হৈছে তাৰে পাছত আৰু বিশেষ মই ইমান নাজানো না আহি থাকোঁতে দেখা পালোঁ দুইজন ল'ৰাই মাৰপিট কৰি আছে কিন্তু এইখিনি হোৱা নাই এই স্কুলৰ সন্মুখত হৈছে তাতেহে হৈছে ঘটনাটো মানে কি মই এনেই মেজিক চলাওঁ ছয় মাইল লাইনত মেজিক চলাওঁ তো গাড়ী লৈ কিনে মই ওলাব আহিছোঁ তেতিয়া তাৰমানে কি আপোনাৰ ইয়াতে হাল্লা শুনিছোঁ হাল্লা শুনোতে ইয়াতে আছিলে দহ বাৰজন মানুহ আছিলে এই ওচৰৰে এজন বেঙী মানুহ আছে ইয়াতে লেডিজ হয় তেখেতৰ লগত কিবা লাগিছিলে আৰু যিজন ল'ৰাই ক'লা ক'লা চাৰ্ট পিন্ধি আছিলে হানিলে সেই ল'ৰাটোক তাৰমানে এই বেঙী মাইকীজনী চৰাইছে আগতে তাৰপিছত তাতে কিবা হাল্লা লাগিছে মই আৰু গাড়ী ষ্টাৰ্ট দি আহিম আৰু মিছেছ ওলাই আহিলে মিছেছ পিছে পিছে ময়ো ওলাই আহিলোঁ ওলাই আহি দেখিলোঁ এই ল'ৰাটোক খেদি লৈ আহিছে তাৰ পৰা এই আগৰ পৰা আনি কিনে এইখিনি জেগাত চিয়াৰ এখনেতো কোবাইছে কোবাই কিনে তাৰ লগত মই দেখিছোঁ লাম্বা চাকু এখন আছে ডাইৰেক্ট ইয়াক হানিছে হানি ইয়াতে বগৰাই দিছে কিমানমান সময় ঘটনা সময়টো আপোনাৰ ইয়াৰ এঘণ্টামান হ'ল ল'ৰা দুজনক আপুনি চিনি পায় নেকি ল'ৰা দুজন মানে মই এনেই এনেকৈ নামে মানুহ ঘৰ চৰ চিনি নাপাওঁ কিন্তু এনেই চকুৰ চিনাকি মোৰতো ইয়াৰ লোকেল নহয় কিন্তু থাকিলোঁ ইয়াতে বহুত বছৰ আছোঁ ল'ৰাটোক মানে চিনি পাওঁ এনেই দেখিলে চিনি পাওঁ নাম চাম নাজানি উজ্জ্বল লগত থাকে বুলি জানো দুজনে টমটম টমটম চলায়